ফ্ৰেণ্ডছ, কি খবৰ? মই নিজৰ আকৌ আহিলোঁ এটা ধুনীয়া ভিডিঅ'লৈ। এতিয়া মই গৈ আছোঁ টমটমত, ভাইটি, দেউতা, মই তিনিটাই গৈ আছোঁ ভাঙাগড়ত, কাৰণ দেউতাৰ দাঁত এটা লৰিছে, সৰাব লাগে। সেইবাবে গৈ আছোঁ আমি ভাঙাগড়ত, যিখন ৰেজিনেল ডেণ্টেল ক্লিনিক আছে আপোনাৰ হাবৰ ওচৰত, তাত তালৈকে গৈ আছোঁ। তাত বহে ডক্টৰ, থাৰ্ড ফ্ল'ৰত বহে বিমল কলিতা বুলি। তেখেতে আমাক দিছিলে 1:30 বজাৰ এপইণ্টমেণ্ট। আকৌ আমি আহি পালোঁ এতিয়া এনেকৈ লিফ্টেৰে আমি গৈ আছোঁ ওপৰলৈকে। বিৰাট ভাল ডক্টৰ হয়। আপোনালোকেও কেতিয়াবা দাঁতৰ কিবা প্ৰব্লেম হ'লে আহিবচোন, বিৰাটেই ভাল ডক্টৰ। আৰু ইয়াতে আমাক ভিতৰত এনেকৈ বহিব দিলে, ডক্টৰ আহিছে তথাপি আমাক অকণমান ৰ'ব দিছে। এয়া বহি আছোঁ। দেউতাৰ আমাৰ ভয় লাগিছে, ইয়াৰ ভয়তে অৱস্থা এনেকৈ ৰৈ আছোঁ আমি। এতিয়া দেউতাক ভিতৰত এনেকৈ লৈ গ'ল, আকৌ লৈ যায় ইয়াতে শুব দিছে এইখনত। দেউতাৰ অকণমান ভয় লাগিছে। আৰু এয়া ডক্টৰ এইজন, তেখেতে দেউতাক এনেষ্ঠিয়া দি আছে। এতিয়া এনেষ্ঠিয়া দিয়াৰ পিছত দাঁতটো ওলাই দিব। গোটেই ভিডিঅ'টো দেখাব নোৱাৰোঁ, কাৰণ তেখেতসকলে দেখাব নিদিয়ে বা নোৱাৰি বুলি কৈছে। সেইকাৰণে গোটেই দেখুৱা নাই, অলপ অলপ দেখাই দিছোঁ। এয়া দাঁতটো সৰুৱা হৈ গ'ল, বেছি নাছিল, এটাই দাঁত আছিলে। এনেকৈ চিলাই অলপ কৰিছে, চিলাই দি আছে। এতিয়া হৈ গ'ল, আমি আহি গ'লোঁ ঘৰত। আপোনালোকেও দাঁতৰ প্ৰব্লেম হ'লে তেখেতৰ ওচৰত যাব, বিৰাট ভাল ডক্টৰ।